At a time when there has been a rapid decline of vulture population and the recent outbreak of avian influenza has affected several thousands of birds across the country, the recovery of around 35 dead vultures from Dhulijan's Hatigarh area under Dumduma Forest Division in eastern Assam's Tinsukia district during the last couple of days has become a cause of concern among nature lovers and environmentalists. The carcasses of the vultures were recovered from the Berain paddy fields. Moreover, around 13 vultures were recovered in seriously ill condition and taken for treatment by vets. Villagers suspected that the vultures might have died after consuming flesh of dead cows. Meanwhile, Forest Department officials said that they would be sending the carcasses for forensic test to Guwahati. মতে হগুন কিছু মরিছে মরিছে বুলি কোৱা লগে আমি ফরেস্ট ডিপার্টমেন্ট আর ওয়াইল্ড লাইফ মানুষ খবর দিল সিহতে আহি পোৱাৰ পিছত আমি গোটেই বিচার খুচা করলো যুব সংঘৰ গোটেই সতীৰখিনি লগত কিন্তু কালি প্রায় আমি 13টা হগুন জীবিত প্রায় অবস্থাত পাইছিল কিন্তু প্রায় 30টা হগুন ইতালকে মৃত অবস্থা পাইছো টোটেল মানে 46টা ইতাল পাইছো আমি জীবিত আর মৃত আজিলেকে এতিয়া হগুন কিটা কি কারণে মরিছে ইতালকে জানিব পৰা নাই কিন্তু এই শৈন্য পথাত বিশেষ ছয় সাতটা এতিয়ালৈকে আমি গৰু মৰি থকা পাইছোঁ আৰু কিছুমান জেগাত মৰিছে বুলি কৈছে কিন্তু গৰুবিলাক কি কাৰণে মৰিছে এতিয়ালৈকে গম পোৱা নাই আৰু হগুনকেইটা কি কাৰণে মৰিছে এই বিষয়ে উচিত তদন্ত কৰিব লাগে তাৰপিছত গৰু কি কাৰণে মৰিছে এই বিষয়ে উচিত তদন্ত কৰি যাতে আৰু গৰু মৰিব নালাগে সেই কথাকে আমি চৰকাৰ প্ৰশাসনক ৱাইল্ড লাইফ আৰু ফৰেষ্ট জীৱ মানুহক ক'ব বিচাৰিছোঁ যাতে অতি সোনকালে ইয়াৰ তদন্ত কৰি উচিত ব্যৱস্থা ল'ব লাগে কালি এই ধুলিজান গাঁৱৰ যুৱ সংঘ আৰু স্থানীয় যুৱকসকলৰ খবৰ মতে আমি গম পালোঁ যে গাঁওখনৰ ধুলিজান গাঁৱৰ পথাৰত কিছুমান আমাৰ হগুন মৰি আছে এনেকৈ বাৰীত ক'ৰবাত ক'ৰবাত দেখিছিলে তাৰপিছতে তেওঁলোকে কোৱাৰ লগে লগে আমাৰ বন বিভাগক খবৰ দিয়াৰ লগে লগে আমাৰ চৈখোৱা বনাঞ্চলিক বিষয়াসকল আৰু আমাৰ ডুমডুমা বন সংমণ্ডল আমি সকলোৱে কালি আহিলোঁ অহাৰ পাছত আৰু ভেটেনেৰি ডক্টৰ আহিলে অহাৰ পাছত আমি গোটেই পথাৰখিনি বিচৰণ কৰিলোঁ যে দেখিলোঁ তেতিয়া সেই সময়ত প্ৰায় মানে 30-40টামান তেতিয়া হগুন মানে তাত পৰি আছিল তাৰ ভিতৰতে 13টা জীৱিত অৱস্থাত আছিল আৰু বাকী সেই সময়ত 23টা মানে ডেথ হৈ আছিলে তাৰপিছতে আমি সেইখিনি 13টা আমি ছাৰ্ভাইভ কৰিবৰ কাৰণে ডব্লিউ টি আই লৈ গ'ল আৰু আজি আমি পুনৰ আহিলোঁ গাঁওখনত আমি যুৱ সংঘ আৰু বিভিন্ন সমাজ আৰু সাংবাদিকসকল বা স্থানীয় ব্যক্তিসকলৰ লগত লগ লাগি আমি গোটেই পথাৰখিনি বিচৰণ কৰিলোঁ বিচৰণ কৰাৰ সময়ত আজি আমি পুনৰ আকৌ 7-8টা ডেথ অৱস্থাত পাইছোঁ মুঠ বৰ্তমানলৈকে 44টা হগুন আমি উদ্ধাৰ কৰিছোঁ তাৰ ভিতৰত 14টা বৰ্তমান জীৱিত অৱস্থাত আছে আৰু 30টা আমি মৰা অৱস্থাতে পাইছোঁ আৰু কিছু সময় পাছত আমাৰ ভেটেনেৰি বিষয়াসকল আহিব ডক্টৰসকল আহিব আমি এইখিনি পষ্টমৰ্টেম কৰিম পশুপালন কৰাৰ পাছত আৰু কি কাৰণে তেওঁলোক হ'ল গৰু খাই কেনে হৈছে গৰুকেইটা কি কাৰণে মৰিলে আৰু কি বেমাৰ আছিল নে কোনোবা পয়জনিং দিলে সেইটো আমি ফৰেনচিকলৈ আমি পঠোৱাৰ ব্যৱস্থা কৰি আছোঁ।